নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। শেহতীয়া চাকৰিৰ খবৰৰ এই ভিডিঅ'টোত আপোনালোকে দুটা এডভাৰ্টাইজমেণ্টৰ বিষয়ে গম পাব। এটা এডভাৰ্টাইজমেণ্টৰ এডমিট কাৰ্ড মুকলি কৰিছে আৰু এটাৰ ৰিজাল্ট ঘোষণা কৰিছে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথম যিটো এডভাৰ্টাইজমেণ্ট সেইটো হৈছে এছ এছ চি চি জি এলৰ এডভাৰ্টাইজমেণ্ট, যিটো 2022ৰ হয়। চি জি এল অৰ্থাৎ কম্বাইণ্ড গ্ৰেজুৱেট লেভেল এক্সাম 2022, আৰু এইখিনি পদৰ বাবে কিছুদিন আগতে এপ্লাই হৈছিলে। আৰু ইয়াতে এপ্লাই কেতিয়া হৈছিলে বুলি ক'লে ডাইৰেক্টলি 23 ডিচেম্বৰ 2021ৰ পৰা 23 জানুৱাৰী 2022লৈকে এই পদকেইটাৰ এপ্লাই হৈছিলে। আৰু ইয়াৰ লিখিত পৰীক্ষা অৰ্থাৎ চি বি টি এক্সাম, কম্পিউটাৰ বেছ এক্সাম অনুষ্ঠিত হ'ব 11 এপ্ৰিলৰ পৰা 21 এপ্ৰিল 2022লৈকে। তো এইটো পেপাৰ ওৱান হয়। পেপাৰ ওৱান কোৱালিফাই কৰিলে আপোনালোকে পেপাৰ টু দিব লাগিব। আৰু এডমিট কাৰ্ড ইতিমধ্যে ৰিলিজ কৰি দিছে, 30 মাৰ্চ 2022ৰ পৰা এডমিট কাৰ্ড ৰিলিজ কৰি দিছে। তো যিখিনি বন্ধু বান্ধৱী এপ্লাই কৰিছিলে তেওঁলোকে ইয়াতে এডমিট ডাউনলোড কৰাৰ লিংক দি দিছোঁ, এডমিটখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু 11 তাৰিখৰ পৰা 21 তাৰিখৰ কোনটো তাৰিখত এক্সাম পৰিছে, কোনটো চেণ্টাৰত পৰিছে, সেইটো চাই ল'ব পাৰিব। তো বিশেষকৈ যদি গুৱাহাটীত দি দিছে চেণ্টাৰ প্ৰিফাৰেঞ্চ প্ৰথম, তেনেহ'লে গুৱাহাটী পৰিব, অথবা যোৰহাট আছে আৰু শ্বিলং আছে, আৰু ইয়াতে আমাৰ নৰ্থ ইষ্টৰ এইকেইটা চেণ্টাৰ আছে, তাৰোপৰি ডিব্ৰুগড়ো আছে। তো যোনটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে তাতে আপোনালোকে এক্সাম দিব পাৰিব। তো এডমিট ডাউনলোড কৰাৰ কাৰণে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে আহিব। আৰু নেক্সট যিটো আপডেট সেইটো হৈছে ৰেলৱে RRB NTPC নন টেকনিকেল পপুলাৰ কেটেগৰীৰ যিখিনি পোষ্ট 2019 চনত মুকলি কৰি দিছিলে, সেই পদখিনিৰ ৰিভাইজড ৰিজাল্ট ঘোষণা কৰিলে কিছুদিন আগতে। অৰ্থাৎ প্ৰায় 1.5 মাহমান আগতে ৰিজাল্ট ঘোষণা কৰিছিলে, কিন্তু কেণ্ডিডেটে প্ৰটেষ্ট কৰিলে যে এটা কেণ্ডিডেটে 2-3টা পোষ্টত ছিলেক্ট হৈ আছে, তেনেকৈ ইয়াতে যথেষ্টখিনি কেণ্ডিডেট বঞ্চিত হৈছিলে। তো এতিয়া এই ৰিজাল্টটো ৰিভাইজ কৰিলে, অৰ্থাৎ নতুনকৈ ঘোষণা কৰিলে, আৰু ইয়াতে ইউনিক নাম্বাৰ ঘোষণা কৰিছে। অৰ্থাৎ এজন কেণ্ডিডেটে এটা পোষ্টৰ এগেইনষ্টতহে ইয়াতে ছিলেক্ট হৈ আছে। আৰু এনেকৈ প্ৰায় 20% বা 20 টাইমছ কেণ্ডিডেট ইয়াতে ছিলেক্ট হৈছে। তো যদি আগৰবাৰ আপোনালোকৰ এই RRB NTPCৰ ৰিজাল্টত নাম অহা নাছিলে, এইবাৰ আহিব পাৰে। আপোনালোকে চাই লওক কাট অফো ডিক্লেয়াৰ কৰিছে। আমাৰ গুৱাহাটী জোনৰ কাৰণে 851টা পোষ্ট আছিলে, আৰু ইয়াৰ যিটো চি বি টি এক্সাম সেইটো অনুষ্ঠিত হৈছিলে 8 ডিচেম্বৰ 2020ৰ পৰা 8 এপ্ৰিল 2021ৰ ভিতৰত। 30 মাৰ্চত ৰিজাল্ট ঘোষণা কৰিলে। চাওক ইয়াতে কেটেগৰী, ইয়াতে লেভেল 1, লেভেল 2 এনেকৈ পোষ্টবিলাক, লেভেল 1ৰ পোষ্ট নাই বাৰু, লেভেল 1, 2 এতিয়ালৈকে এক্সাম হোৱা নাই, লেভেল 2, লেভেল 3, লেভেল 5 আৰু লেভেল 6 এনেকৈ এই 4টা লেভেলৰ পোষ্ট আছে। প্ৰত্যেকটো লেভেলত কোন কেণ্ডিডেট ছিলেক্ট হৈছে তেওঁলোকৰ ৰোল নম্বৰবিলাক আছে, তাৰোপৰি কোনটো লেভেলৰ কিমান কাট অফ সেইটো ইয়াতে ঘোষণা আছে। আৰু আপোনালোকে স্ক'ৰ কাৰ্ডটো যদি চাই তেনেহ'লে গম পাব আপোনালোক কোনটো লেভেলৰ বাবে কোৱালিফাই হৈছে। ইয়াতে কিন্তু এই যিখিনি মেৰিট লিষ্ট আছে, মেৰিট লিষ্টৰ এখন লিষ্টতহে আপোনালোকৰ এই ৰোল নম্বৰটো থাকিব। কিন্তু যদি আপোনালোকে স্ক'ৰ কাৰ্ডটো চাই তেনেহ'লে ইয়াতে গম পাব আপোনালোকে লেভেল 2, লেভেল 3, লেভেল 5, লেভেল 6 কোনটো পোষ্টৰ বাবে ছিলেকশ্যন পাইছে। যদি লেভেল 6ত ছিলেকশ্যন পাইছে, বাকীকেইটাত ইজিলি ছিলেকশ্যন পাব, কাৰণ লেভেল 6ৰ কাট অফটো বেছি। ঠিক তেনেকৈ লেভেল 5ৰ ছিলেকশ্যন যদি পাইছে, বাকীকেইটাতো ছিলেকশ্যন পাব, অকল লেভেল 2ত পালে লেভেল 2ই থাকিব। তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া। আৰু আগন্তুক অসমৰ যি কম্বাইণ্ড এক্সাম হ'ব, ডাইৰেক্ট ৰিক্ৰুটমেণ্ট হ'ব, তাৰ বাবে আপোনালোকে যদি PDF কিতাপ বিচাৰে, এই PDF কিতাপখন কিনি ল'ব আমাৰ পৰা, যিখন সম্পূৰ্ণ অসমীয়া মাধ্যমত আছে। আৰু 25,000 প্ৰশ্ন উত্তৰ ইয়াতে পাব আপোনালোকে। GK, মেথছ, ৰিজনিং, ইংলিছ গ্ৰামাৰ, ইণ্ডিয়ান হিষ্ট্ৰী, অসম বুৰঞ্জী, এই সকলো টপিক এইখনত লাভ কৰিব। আছাম GK PDF.com ভিজিট কৰি এই PDF কিতাপখন আপোনালোকে কিনি ল'ব। ধন্যবাদ।